Guwahati Poronigomor, Biagom Kelenkeri Oddhay. Guwahati Poronigomor, Nebida Aru Sobi Dekhi, Hotobak Hobo Apuni. Kenedore Solise, Lakh Lakh Tokar Lunthon. Prothome Chaok Ei Drishyo. Guwahati Mohanogorir, Sadabyasto Phasi Bazaror, SS Rodot Drishyo Eya. Footpathor Duo Phale Byabohar. ব্যবসায় মানে যিফালে চাই সেইফালে গ্রাহক আৰু বিক্ৰেতাৰ ব্যস্ততা এতিয়াহো মূল বিষয় লৈ গুৱাহাটী পৌৰ নিগমৰ এইখন নিবিদাপত্ৰলৈ মন কৰক 2023-24 বৰ্ষৰ নিবিদাপত্ৰত স্পষ্টকৈ উল্লেখ আছে এছএছ ৰোডত দুচকীয়া আৰু চাৰিচকীয়া বাহন পাৰ্কিংৰ বাবে জিএমচিয়ে প্ৰকাশ কৰিছিল নিবিদা মহানগৰীৰ এইটো এছএছ ৰোডৰ নিবিদাৰ ন্যূনতম মূল্য আছিল 20 লাখ 44 হাজাৰ টকা পিছে এনি এন্টারপ্রাইজ নামৰ প্ৰতিষ্ঠানে লাভ কৰিছিল সেই নিবিদা নিবিদা লাভৰ বাবে এনি এন্টারপ্রাইজৰ স্বত্বাধিকাৰী অনিল ডেকাই এছএছ ৰোডন নিবিদান নিৰ্ধাৰিত ন্যূনতম মূল্য 20 লাখ 44 হাজাৰৰ বিপৰীতে অনিল ডেকাই 43 লাখ 51 হাজাৰৰ মূল্যৰে লাভ কৰিছিল নিবিদাৰ কাম পৌৰ নিগমৰ নিয়ম অনুসৰি এই নিবিদা কেৱল দুচকীয়া আৰু চাৰিচকীয়া বাহন পাৰ্কিংৰ বাবেহে আছিল পিছে সক এছএছ ৰোডৰ এই দৃশ্য বাহন পাৰ্কিংৰ বিপৰীতে পদত দুয়োফালে আছে কাপোৰৰ দোকান এক শতাংশ বাহন পাৰ্কিংৰ ব্যৱস্থা নাই এছএছ ৰোডত উচ্চ ন্যায়ালয়ৰ নিয়ম উলংঘা কৰি দীৰ্ঘদিনে এনেদৰেই চলি আছে সদাব্যস্ত এছএছ ৰোড কিন্তু ৰহস্যজনকভাৱে চকুমুদা কুলিৰ ভাৱত গুৱাহাটী পৌৰ নিগম এনবি নিউজৰ হাতত আহি পৰা বিশেষ সূত্ৰ অনুসৰি এছএছ ৰোডৰ ফুটপাথৰ প্ৰতিখন দোকানৰ পৰা প্ৰতিদিনে 200ৰ পৰা 500 টকা পৰ্যন্ত অবৈধ কৰ অৰ্থাৎ প্ৰতিমাহে অবৈধভাৱে সংগ্ৰহ কৰা হয় 10 লাখ টকাতকৈ অধিক ধন এতিয়া প্ৰশ্ন হয় এই ধনৰ এক মোটা অংশ যায় নেকি গুৱাহাটী পৌৰ নিগমৰ জেপত কিয়নো দীৰ্ঘদিনে জিএমচিৰ চকুত ধূলি দি কেনেকৈ চলি আছে এই এছএছ ৰোড সেয়াই এক ডাঙৰ প্ৰশ্নবোধক নিবিদা লাভ কৰা এনি এণ্টাৰপ্ৰাইজৰ স্বত্বাধিকাৰী অনিল ডেকাৰ ভূমিকা কি অব্যাহত থাকিব এনবি নিউজৰ অনুসন্ধান ভিডিঅ' জাৰ্নেলিষ্ট নিকুৰ সৈতে বিতুপন বৰা ৰিপৰ্ট এনবি নিউজ NB News, সহজ সরল ভাষাত নবভারতৰ কথা